হেল্ল' গাইছ, চেলেব লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই ৰাতি ওলাইছোঁ এটা বেলেগ মানে বেলেগ এটা ভিডিঅ' লৈ ওলাইছোঁ। আৰু এইটো ভিডিঅ'ত আপোনালোকে দেখা পাব এটা বাৰ্থডে চেলিব্ৰেট পাৰ্টি। আৰু বাৰ্থডেটো হ'ল কাৰ আপোনালোকে নিশ্চয় গম পাব, চাই থাকক ভিডিঅ'টো। আৰু তাৰ আগতে মোৰ লগত মুনু আছে, আৰু মুনু বৰ্তমান বেলুন ফুলোৱাত পুৰা ব্যস্ত হৈ আছে। আৰু আমি এইবোৰ বেলুন ফুলালোঁ, আৰু এইবোৰ বেলুন আছে, এইবোৰ বেলুনবোৰ ফুলাম। আৰু ইয়াতে কেক ৰাখিছোঁ, এইটো চাওক। তাৰপিছত আৰু ডিজাইনৰ কাৰণে এইবিলাক আনিছোঁ, এইবিলাক। তাৰপিছত আৰু বেলুনটো মানে ৱালত লগোৱাৰ কাৰণে এইটো এটা কি বুলি কয়, এইটো ডাবল ব্লেক টিপ নাকি কয় মোনো, এই ডাবল ব্লেক টিপ আনিছোঁ। তাৰপিছত আছে আৰু বেলুন, ইয়াতো এক পেকেট আছে। তাৰপিছত আপোনালোকে ভিডিঅ'টো চাই থাকক, এটা বেলেগ এটা মজা পাব। আৰু মেইন কথাটো হৈছে কি, পাৰ্টিটো মই দাদাক দিম, আৰু কোন দাদাক দিম আপোনালোকে নিশ্চয় গম পাব, চাই থাকক। আৰু কথাটো হ'ল কি, মানে কি মানে একদম মনে মনে কৰি আছোঁ, দাদাই গম নোপোৱা কৰি। ইয়াতে মই গোটেইখিনি ৰেডি কৰি লওঁ, আপোনালোকে চাই থাকক। মই ছাৰপ্ৰাইজ, একদম ছাৰপ্ৰাইজ হয়, একদম ৰাতিপুৱা 12 বজাত দিম বুলি ভাবিছোঁ। আৰু এতিয়া টাইম হৈছে আপোনাৰ চাই লওক ঘড়ীটো, এইটো কৰি মোটামুটি 10:30 বাজিলে এতিয়া, আৰু বেছি টাইম নাই আমাৰ হাতত, পুৰা মানে তৈয়াৰৰ কাৰণে ৰেডি কৰি আছোঁ। চাই থাকক ভিডিঅ'টো, বেলেগ এটা মজা পাব। আৰু ৰাতি 12 বজাত পুৰা একদম কাৰেক্ট 12 বজাত দাদাক ফোন কৰি মাতিম, আৰু মাতি কিনে ছাৰপ্ৰাইজটো দিম। আৰু আপোনালোকক মই যিমান পাৰোঁ সিমান ভিডিঅ' ক্লিপটো বনাই কিনে দেখুৱাৰ চেষ্টা কৰিম। চাই থাকক, ধন্যবাদ। এইটো চাওক, এইটো মই এনেকে লৈ ললো, লৈ কিনে ইয়াৰ মাজত এইটো চাকিটো লগাই দিলো, দি কিনে মই এইটো বস্তু ইয়াতে মই এইটো যে আনিছোঁ এইটো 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 ইয়াত লগাই দিম, দি কিনে এইটো লাগি যাব। আৰু এইটো এনেকৈ থাকিব, ইয়াতে অলপ চাকু দি এনেকৈ মানে এনেকৈ দিলে এনেকুৱা হৈ যাব, বহুত ধুনীয়া হ'ব। চাই থাকক, দেখুৱাই আছোঁ বন্ধুসকল। আপুনি দেখি আছে এয়া মুনু, মুনু মানে পুৰা মতলীয়া হৈ আছে, মানে পুৰা কামত ব্যস্ত অনলি, আৰু গানো নিয়নি কাম চলি আছে। আৰু চাওক ইফালে চাওক না, কিমান বেলুন ফুলালো চাওক, এই বাহ, ধুনীয়া, বহুত ধুনীয়া এটা পৰিৱেশ। আৰু এইভাগে চাওক এইফালে, এইফালে মানে অলপ বেলেগ ডিজাইন, মই এইটো মোৰ আইডিয়াটো মই লগাইছোঁ, মুনুক কৈছোঁ এনেকৈ এনেকৈ বনাম বুলি, এইবিলাক চাওক। আৰু এইফালে চব ছিংগল ছিংগল, আৰু ইয়াতে সন্মুখত এটা বস্তু লগাই দিছোঁ, এইটো কি বুলি কয় নামটো পাহৰি গ'লোঁ মই, কিয় প্লাষ্টিক হয় এইটো, বেছি দাম নহয়, 40 কৰি লয়। এইটো চবতে লগাই দিছোঁ চাওক, চবতে প্ৰত্যেকটাতে লগাই দিছোঁ। তাৰপিছত আৰু বেছি নাই আমাৰ লগত, অলপমান আছে, এই আৰু 3 আছে। আৰু আমাৰ মুনু চাওক না, সি চাওক এইটো আমাৰ মুনুৰ আইডিয়া হয়, এইটো মই এতিয়া কাটি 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 আৰু ইয়াৰ ভিতৰত সোমাই দিম, আৰু ইয়াৰ ভিতৰত সোমাই কিনে এটা বেলেগ মজা আহিব, মানে কেনে মজা হ'ব জানে, এইটো যেতিয়া লক্ষী দেখিব ইয়াতে ফুটাই দিলে এইটো পুৰা একদম দিব লাগিব দে। কৰি দিলোঁ, আৰু এইটোৰ ভিতৰত চাওক এইবিলাক, চাওক এইবিলাক, এইবিলাক এইবিলাক কি সোমাই দিছোঁ। আৰু এইটো লাষ্টত দেখা হ'ব, এটা বেলেগ মজা এটা আহিব, বহুত ভাল লাগিব। আৰু বাকীবোৰ মোৰ কমপ্লিট হৈ গ'ল, এতিয়া বহুত দেৰি হৈ গ'ল, 1 বাজি গ'ল, আৰু এতিয়া মই ভাত খাব লাগে, আৰু এতিয়া মই ভাত খাম, ভাত খাই উঠি ডেকৰ চকামত লাগি যাম। এয়া কেক কাটা ডেকৰ ৰেডি, লাহেকৈ 1:30 বাজি গ'ল। আৰু আৰু সঁচাকৈ মুনু আৰু মই বেলেগ এটা ৰুমত আহি ডেকৰেশ্যনৰ কামত পুৰা লাগি আছোঁ, আৰু ইয়াত দেখি আছে আপোনালোকে, চাই থাকক। আৰু আমাৰ দৌৰে 50% কাম হৈ গ'ল, আৰু অলপ কাম বাকী আছে, বেলুনখিনি লগাই দিলে হৈ গ'ল। অঁ তাতে লগাই দিয়া, তাতে লগাই দিয়া, অঁ তাতে লগা, অঁ অঁ বঢ়িয়া বঢ়িয়া, তাতে লগাই দিয়া, অঁ বঢ়িয়া। আৰু এনেদৰে যাই যায় টাইম একেবাৰে কম, আহি আহি 12 বাজি গ'ল, আৰু এতিয়া দাদাক ফোন কৰিব ওলাইছোঁ, ইয়াত দাদাৰ নম্বৰ ফোনটো লগালোঁ, আৰু ৱেইট ৱেইট কৰক, ৱেইট কৰক। এয়া দাদা আহিলে আৰু এনেকুৱা ছাৰপ্ৰাইজ দিব পাৰিলে বহুত বেছি ভাল লাগে ন।
Happy birthday to you, birthday to you, happy birthday to you, happy birthday to you. তারা আপনার অনুভবটো কেনেকুৱা লাগিছে এটা সঁচা কথা কওঁ এটা মানে আপনার কারণে অল্প বেশি না অল্পমান কষ্ট করেছো আর এনডোরে সারপ্রাইজ দিব পারলে বহুত বেশি ভাল লাগে অলপমান দিছো একেবারে মোৰ অৱস্থা খুব মানে টাইম মিলাব নহ'লে এইটো কাৰণে দাদা গিফট খোলাত ব্যস্ত দাদা মোৰ আনবক্সিং চুৰিখন আনি দিম নেকি থেংক ইউ অল ফ্ৰেণ্ড ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰিব